ব্রেকিং নিউজ লৈ আহিছো। এইবাৰ ৰাজ্যত এক হুকাবহ ঘটনা সংঘটিত হৈছে। ঘটনাৰ স্থান হৈছে তিতাবৰ। পুত্ৰক ৰক্ষা কৰিবলৈ গৈ এইবাৰ পিতৃৰ করুণ পৰিণতি। এই মুহূৰ্তত সবিস্তাৰে আপোনালোকক এই খবৰ আমি জনাবলৈ চেষ্টা কৰিম। তিতাবৰত এক হুকাবহ ঘটনা সংঘটিত হৈছে। পুত্ৰৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈয়েই এইবাৰ নিজেও প্ৰাণ হেৰুৱাবলগীয়া হৈছে পিতৃয়ে। আমি জনাই আছো এই ঘটনাই ইতিমধ্যে সমগ্ৰ তিতাবৰতে শোকৰ ছাঁ পেলাইছে। এটা ব্ৰেকিং নিউজ তিতাবৰৰ এই খবৰ। তিতাবৰৰ কাকোডঙাত সংঘটিত হৈছে এই হুকাবহ ঘটনা। এক করুণ ঘটনা সংঘটিত হৈছে কাকোডঙাত। তিনি বছৰীয়া পুত্ৰৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ পিতৃয়েও করুণ মৃত্যুক আকোৱালি লৈছে। শুকুৰবাৰৰ দিনটোতেই বিয়লি ভাগত তিনি বছৰীয়া পুত্ৰ হঠাতে নদীত জাঁপ দিছিল। নদীত জাঁপ দিয়া পুত্ৰক ৰক্ষা কৰিবলৈ নদীত জাঁপ দিছিল নুমল বাক্তি নামৰ এগৰাকী ব্যক্তিয়ে। নদীৰ পাৰত শুকুৰবাৰে নিশা পুত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছিল। ইফালে শুকুৰবাৰৰ পৰা সন্ধানহীন হৈ আছিল পুত্ৰক বচাবলৈ যোৱা পিতৃ। যি সময়ত পুত্ৰ নদীত পৰি গৈছিল সেই সময়ৰ পৰাই আচলতে পিতৃও সন্ধানহীন হৈ আছিল। অৱশেষত দেওবাৰে বিয়লি এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰিছে পিতৃৰ মৃতদেহ। এই ঘটনাৰ পিছতে শোকৰ ছাঁ বিৰাজ কৰিছে তিতাবৰৰ কাকোডোঙাত। আমি জনাই আছো তিতাবৰৰ কাকোডোঙাৰ এক খবৰ। দৃশ্য আছে আমাৰ হাতত, এই মুহূৰ্তত দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। এটি তিনি বছৰীয়া কণমানিয়ে অকস্মাতে নদীত জাঁপ দিছিল, তাৰ পিছতে হুলস্থুল পৰিৱেশৰ সৃষ্টি হৈছিল। আমি দেখুৱাই আছো সেই দৃশ্য, কেনেধৰণে আচলতে নদীত জাঁপ দিছিল। এয়া আচলতে নদীৰ পাৰৰ পৰা আচলতে পৰি গৈছিল তিনি বছৰীয়া পুত্ৰ। শুকুৰবাৰে বিয়লি সংঘটিত হৈছিল এই শোকাবহ ঘটনাটো। নদীত জাঁপ দিয়া পুত্ৰক ৰক্ষা কৰিবলৈ নুমল বাক্তি নামৰ লোকজনে নিজৰ পুত্ৰক ৰক্ষা কৰিবলৈ গৈ নদীত জাঁপ দিছিল আৰু নদীৰ পাৰত শুকুৰবাৰে নিশা পুত্ৰৰ মৃতদেহ, তিনি বছৰীয়া পুত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছিল। যদিও শুকুৰবাৰৰ পৰাই সন্ধানহীন হৈ আছিল পুত্ৰক বচাবলৈ যোৱা, পুত্ৰৰ প্ৰাণ ৰক্ষা কৰিবলৈ যোৱা পিতৃ। অৱশেষত দেওবাৰে বিয়লি এছ ডি আৰ এফে অভিযান চলাই পিতৃৰ মৃতদেহ উদ্ধাৰ কৰিছে। এই সমগ্ৰ ঘটনাই ইতিমধ্যে শোকৰ ছাঁ পেলাইছে। মন্তব্য আছে আমাৰ হাতত, আগবঢ়াইছো। কেনেকে কি হৈছে মানে এইটো কথা মই গম নাপাওঁ। আজি দুদিনৰ আগত আপোনাৰ ভতিজা এটাও একেলগত তেওঁ ল'ৰাজনক পালো, ভতিজা পোৱালিটো, কিন্তু বাপেকক পোৱা নাছিলো। এতিয়া এই তিনিদিনৰ মূৰতে এতিয়া আজিয়ে ওলাইছে। এয়া কিমান বয়স হৈছিলে মানুহজন? ল'ৰাজন 35 মান হ'ব। আৰু ল'ৰাটো? ল'ৰাটো 4 বছৰ। কোন জেগা এইটো? এইটো জোনাকী। জোনাকী ন? জোনাকী পথাৰ। আচ্ছা, কেনেকে কি হৈছিলে অকণমান কওকচোন। এনেকুৱা নদী কিনাৰতে মাকে পাত ছিঙি আছিলে। পাত ছিঙা অৱস্থাত মানে পোৱালিটোক লৈ গৈছে যে তুমি এই গাখীৰ খাব বিচাৰিছে, মানে গাখীৰ খাবলৈ যোৱাৰ কাৰণে যিমান গাখীৰ চাখীৰ খুৱাই আৰু মাকে পাত ছিঙিবলৈ গুচি গৈছে। ইটো আৰু এতিয়া ল'ৰাটো লৈ আহিছে, ঘৰ গৈছে নে এই নদীফালে গৈছে এইটো কথা দেখা নাই। তাৰপৰা আৰু দুইটা নাইকিয়া হোৱাৰ পৰা এতিয়া এয়া ভতিজাটো পোৱা হ'ল। কেতিয়া পোৱা হ'ল ভতিজাটো? পিছদিনাখনে পালো, লগালগে আৰু 4:11 বজাৰ মানে ভিতৰত এদিন নাইকিয়া হৈছে। তাৰপিছত আৰু এয়া এই ঢুকোৱাজনৰ নাম কি? নমলবা। কেনেকে কি হৈছে মানে এইটো কথা মই গম নাপাওঁ। আজি দুদিনৰ আগত আপোনাৰ ভতিজা এটাও একেলগত তেওঁ ল'ৰাজনক পালো, ভতিজা পোৱালিটো, কিন্তু বাপেকক পোৱা নাছিলো। এতিয়া এই তিনিদিনৰ মূৰতে এতিয়া আজিয়ে ওলাইছে। এয়া আচ্ছা, কিমান বয়স হৈছিলে মানুহজনৰ? ল'ৰাজনৰ 35 মান হ'ব। আৰু ল'ৰাটো? ল'ৰাটো 4 বছৰ। কোন জেগা এইটো? এইটো জোনাকী হ'ব। জোনাকী ন? জোনাকী পথাৰ। আচ্ছা, কেনেকে কি হৈছিলে অকণমান কওকচোন। এনেকুৱা নদী কিনাৰতে মাকে পাত ছিঙি আছিলে। পাত ছিঙা অৱস্থাত মানে পোৱালিটোক লৈ গৈছে যে তুমি এই গাখীৰ খাব বিচাৰিছে, মানে গাখীৰ খাবলৈ যোৱাৰ কাৰণে যিমান গাখীৰ চাখীৰ খুৱাই আৰু মাকে পাত ছিঙিবলৈ গুচি গৈছে। ইটো আৰু এতিয়া ল'ৰাটো লৈ আহিছে, ঘৰ গৈছে নে এই নদীফালে গৈছে এইটো কথা দেখা নাই। তাৰপৰা আৰু
দুইটা নাইকিয়া হওয়ার পর এটা ইয়া ভতিজাটো কোৱা হল কেতিয়া পোহল ভতিজাটো পিছদিনাখনে পালো লগালগে লগালগে আৰু চাৰি বজা এঘাৰটা বজাৰ মানে ভিতৰত এটি নাইকিয়া হৈছে তাৰপিছত আৰু ইয়া ঢুকোৱাজনৰ নাম কি নিৰ্মলবা